বেটাই মোক কেছতে হরুয়াইছিল এতিয়াক মই পদে পদে হরুয়াম সাইতাক বেটাই কমেই না পাবো এই কেনে পাইছ বাপেরর বুদ্ধি বেলে ঘাড়ামি দে তুমি কি তুমি বৰ ভুল সিদ্ধান্ত লৈছা হীৰাই কেঁচুৱাটোৰ স্বাৰ্থত সেই ঘৰটোত কষ্টই মস্ত আছে আৰু কিন্তু তুমি তাত থাকি শান্তি নোপোৱাটো পাম নে নাপাম তাত থাকিলেহে গম পাম পৰীক্ষা নকৰাকে তোৰ জাজমেণ্ট কৰিব নোৱাৰি দুদিনমান থাকি চাওঁচোন বেয়া পালে এৰি দিম আৰু তুমিতো আছাই মোক ভাড়াঘৰ বিচাৰি দিবলৈ গুৱাহাটীত ডাঙৰ দীঘল হোৱা ছোৱালী প্ৰথম প্ৰথম ভাবিছিলোঁ গাঁৱলৈ যাম কেনেকৈ বা চলিম কি বা হয় প্ৰথম আহি তোমাক লগ পালোঁ আৰু তোমাক লগ পোৱাৰ পাছতে চব ভয় আঁতৰি গ'ল মই য'তেই নাথাকোঁ কিয় ভাবি ল'ম তুমি মোৰ কাষতে আছা তুমি মোৰ কাষত থাকিলে মই নিশ্চিন্ত যে ইয়াত মোক কোনেও একো কৰিব নোৱাৰে তোমাক কোনেও একো কৰিব নোৱাৰে মই আছোঁ তো ঐ কতো মন্তু দোকানখন চাবি মই আকৌ আগবঢ়াই থৈ আহোঁ ব'লা চাবি দেই প্ৰেমত পৰপৰো হওঁতেই কেনেকৈ বুজা কৰি আহিবলগা হৈছে চা এতিয়া গাধ হৈ আছে বিয়াৰ পিছত মেকুৰী হৈ যাব এলা পেচা মেকুৰী নহয় একেবাৰে ভিজা মেকুৰী কি হ'ল ৰাম কি হ'ল মানে ইমান ডাঙৰ দুঃসংবাদ এটা তুমি মোক জনালা হে অ তাৰমানে কাজু এতিয়া বাঘিনীজনীৰ ঘৰলৈ থাকিবলৈ যাব কাজুৱেতো মোক কথাটো কোৱা নাই মই কি জানো হৌৱা আহিছে নিজে সুধি লওক মই যাওঁ এডাল যদি চেকনি নহয় জাঠি হ'লে তেওঁ এইফালে এনেকৈ সোমোৱাই দি সিফালে উলিয়াই পেলাই এনেকৈ খুকুটিয়াই দিলোহেঁতেন কিয় কি কৰিলোঁ মই কি হ'ল মানে তই তাক কলেজলৈ যাওঁ হা তই ইমান সাহস ক'ৰ পৰা পালি অ ভাবিছা নেকি তাই অকলশৰীয়া হা অ তই বাঘিনীজনীৰ ওচৰত তাইক লৈ যাব খুজিছ হা তই তাক এৰি দি আহিব খুজিছ হা নহয় মানে ছাৰ মই নিজেহে অ তুমি নিজে কেনেকৈ সিদ্ধান্ত ল'বা হে মই হেডমাষ্টাৰজন থাকোঁতে তাইৰ য'তে ইচ্ছা তাতে থাকিব অ নোৱাৰে থাকিব সেইজনীৰ ঘৰততো আৰু থাকিব নোৱাৰে কিয় কিয় নোৱাৰে কাৰণ তাইৰ লগত মোৰ এখন যুদ্ধ চলি আছে এদিন নহয় এদিন তাইক মই সেইখন ঘৰৰ পৰা উলিয়াই এৰিম এয়া মোৰ ভীষ্ম প্ৰতিজ্ঞা ধক ধক কৰ্ণে লগা হা বাপ্পাকে এনেকুৱা পিঠিত ঠকা দিম কোনফালে ৰুটি খাই পৰিবি ঠিক কৰা নাই মোক কোনেও এডালো নুম লৰাব নোৱাৰে গতিকে বোলা তোমাক মই আগৰ জেগাত থৈ আহোঁ ঐ বেক টু দে নালাগে ছাৰ সি আবাৰ তাত থাকিম বুলি ওলাই আহিছোঁ যেতিয়া মই তাতে থাকিম বলক নহ'লে আপুনিয়ে মোক থৈ আহিব কলৈ যাবলৈ হীৰাৰ ঘৰলৈ হীৰাৰ ঘৰলৈ ঐ
এদিন তাই মোক দাঁড়ে ঘপিয়াবলৈ ওলাইছে, এদিন কোদালেৰে মোৰ বুকুখন খপিয়াই দিবলৈ ওলাইছে, খান্দি পেলাবলৈ ওলাইছে। আজি যে মই এনেকে জেগাত খেৰা হৈ আছো কিয় জানা? কিয়? কাৰণ কোনেও মোৰ গাৰ নোম এডাল লৰাব নোৱাৰে। গাৰ নোম লৰাব নোৱাৰিলেও সেই বাঘিনীজনীয়ে কিন্তু মোৰ মান সন্মান লৰাই দিছে। মোৰ মান সন্মানৰ যিটো ফাউণ্ডেশ্যন, সেই ফাউণ্ডেশ্যনটো এনেকে লৰাই দিছে। এ নাই নাই নাই, তাইক মই নেৰোঁ। আমি কিন্তু এৰিলোঁ। হেৰি, এই বাঘিনীজনীয়ে মোৰ মান নিলে, সন্মান নিলে, ইজ্জত নিলে, আৰু শেষত তোমাকো নিলে। নেৰোঁ মই তাইক। এতিয়া আকৌ যদি তাইৰ লগত আমাৰ কিবা সম্বন্ধ থকা বুলি কোনোবাই গম পায়, সকলোৱে মোক ধিক্কাৰ দিব। নোৱাৰো নোৱাৰো, সেইবোৰ মই সহ্য কৰিব সহ্য কৰিব নোৱাৰো। সি বেটাই ক'ত বেটা? সি বুঢ়াহে। সি মানে তোৰ ওপৰত মাথা মাৰিছে। বুঝিলো। রাখে হরি মারে কোরে, রাখে হরি মারে কোরে। ওরা কি করি আছা এবুর? ডাঙৰ হলে হীৰাই পিন্ধিব বুলি এইবোৰ বাকচতে থৈছিলোঁ। পাছত আকৌ তাই ল'ৰা কাপোৰ পিন্ধি ঘূৰি ফুৰাহে হ'ল। এতিয়া এইবোৰ বাকচতে পৰি থাকিল। এতিয়া তোমাৰ ছোৱালীয়ে মেখেলা চাদৰ পিন্ধিবলৈ লৈছে আৰু তোমাৰ বাকচৰ কাপোৰ ওলাই আহিছে। বুজিছো দিয়া, যোৱা, এইবোৰ নি তাইক দি থৈ আহাগৈ। মই অলপ কি হৈছে আপোনাৰ? আপোনাৰ দেখোন জ্বৰ উঠিছে। নাই, এনেই গাটো অলপ গৰম হৈছে। তুমি আকৌ তাইক মোৰ বেমাৰ হৈছে বুলি নক'বাগৈ। তাই ইয়ালৈ আহিব, গাঁৱৰ কোনোবাই দেখিব, গাঁৱৰ মানুহে আমাক বিশ্বাসঘাতক বুলিব, অর্জন করব, গোটেই গাঁৱৰ মানুহে এতিয়া হীৰাক বেয়া পায়, গঞা ৰাজ্যৰ বিৰুদ্ধে যোৱাৰ কাৰণে এম এল এ এতিয়া খুব জাৰিছে। এতিয়া আকৌ যদি তাইৰ লগত আমাৰ কিবা সম্বন্ধ থকা বুলি কোনোবাই গম পায়, সকলোৱে মোক ধিক্কাৰ দিব। নোৱাৰো নোৱাৰো, সেইবোৰ মই সহ্য কৰিব সহ্য কৰিব খাই বইটো হল তোমাৰ এতিয়া। হা, কি কৰিবা? খেলিবানে? এই কাপোৰ খাইটো কি খেলিব লাগে? হা, এতিয়া হাত ভৰি মাৰে খেলিব লাগে তোমাক।
ন বাৰু ঠিক আছে তুমি এতিয়া আৰু হা এনেকৈ নাজানে নহয় জানো লোৱা ক'ত গ'ল তোমাৰ তোমাৰ খেলনাটো এইটো হয়নে হয়নে এতিয়া শোৱাৰ সময় নে খেলাৰ সময় হা খালি খেলিব লাগে খালি খেলিব লাগে খাই মানুহে শুৱেহে আই ধানগুটি তুমি কিন্তু ভাল মাৰজনী পাইছা দেই তোমাৰ লগত লাগোতে লাগোতে বৈ জাগি গৈছো মই ঔৰা শুনাচোন শুনা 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 তোমাৰ লগত লাগোতে লাগোতে মাৰে শুবই নাপায় বুইছা বুইছা কি কৈছো বুইছা বুইছা নে তুমি আৰু অকণমান সময় খেলিম আমি ন তুমি যে ইমান ভাল ভালকে হাঁহিছা তুমি গম পাইছা নে নাই তুমি কিমান খেলিবা কিমান খেলিবা বাবু হবনে বাৰু হব হব এই ৰুমটো দেখুৱালো মই বাচনকিটাও ধুলো এতিয়া মই আহোহে যা আহো দি পাৰিবি থাকিব ৰুমটোত পাৰিম ৰুমটো এখন ভালেই ভাল বেয়া নাজানো ঘৰত ৰুম মাত্ৰ দুটাই এটা এইটো এটা সেইটো কিবা অসুবিধা হ'লে কবি অৱশ্যে তই কবিহে আকৌ দেই মই শুনিমে সুবিধা আকৌ কৰি দিব নোৱাৰিম যি সুবিধা লাগে নিজে কৰি ল'ব লাগিব কি হ'ল হাঁহিলি যে আপোনাৰ কথাবোৰ শুনি বৰ ভাল লাগে ইমান খাৰাংখাচ তোৰহে ভাল লাগে মানুহবোৰে আকৌ মোৰ স্বভাৱটোৰ কাৰণেই বেয়া পায় চিধা চিধিকে কৈ দিওঁ যে সেই বুলি কাৰো মই বেয়াটো ভাবিব নোৱাৰো বুইছ চবৰে ভাল হোৱাটোৱে বিচাৰো কিন্তু এই বেলেগৰ ভালটো বিচাৰোঁতে বিচাৰোঁতে নিজৰ ফালে চব বেয়াই হৈ যায়গৈ আপোনাৰ কথাখিনি লিখি মই পেপাৰলৈ পঠাইছোঁ ফেচবুকতো লিখিম য'তে লিখ লিখিবি মইতো সেইবোৰ একো বুজি চুজি নাপাওঁ তুমি খেলিবানে হা খেলিবা খেলিবানে এইটো আচ্ছা তুমি এতিয়া বহি পেলাই খেলিবা দেই জানটো এতিয়া ৰ'বা দেই মই বাজনীৰ লগত কথা পাতোঁ ৰ'বা দেই তই যে আমাৰ গাঁৱলৈ মাষ্টৰনি কৰিবলৈ আহিছ আমি খুব ভাল পাইছোঁ কিবা সমস্যা হ'লে কবি যদি কোনোবাই তোক দিগদাৰ চিগদাৰ দিয়ে তেতিয়াও কবি চিধা কৰি থৈ আহিম বাপেকে মই বেলেগ কোনেও দিগদাৰী কৰা নাই কিন্তু আমাৰ স্কুলৰ হেডমাষ্টৰজন যে মাধুৰী দেখি কি কৰিলে কি মোক যে ইমানকৈ আমনি কৰি থাকে জানেনে স্কুললৈ যাবলৈ থবলৈ অনবৰতে লগ ধৰি থাকে মাজ ৰাস্তাতে এই ৰখি থাকি কি সি বেটাই ক'ত বেটা সি বুঢ়াহে সি মানে তোৰ ওপৰত মাথা মাৰিছে বুজিলো মোৰ সেই পুৰণা সঁজুলিবোৰ উলিয়াব লাগিব ৰ কাইলৈ জেউৰা খুটিৰ এচাৰডাল ভালকৈ বনাই থ'ব লাগিব কি কৰিব কি কৰিম চাই থাক কি কৰিম কেনেকুৱা ধুনীয়া ৰং মোক চাগে পিন্ধিলে ভাল লাগিব নহয় ক'ত পালাম ইমান কাপোৰ কেতিয়াবাৰ পৰাই সাঁচি থৈছিলোঁ তই পিন্ধিবি বুলি এতিয়া পিন্ধিছই যেতিয়া লৈ আহিলোঁ দেউতাৰ যদি সাধাৰণ কাহ চৰ্দিও হয় মই শুশ্ৰূষা নকৰালৈকে দেউতাৰ বেমাৰ ভালেই নহৈছে একেবাৰে সৰু কেঁচুৱাৰ নিচিনা হৈ যায় জানো ৰাখে হৰি
কাইলৈৰ পৰা তোক স্কুললৈ মই লৈ যাম, তোক স্কুলৰ পৰা মই লৈও আহিম। কোনে মাজৰাস্তাত ৰৈ থাকে ময়ো চাওঁ বাপ বেগে। হীৰা অ মাৰে আহিছে। মা ঐ তই অকণমান টিকেট চাবিচোন দেই, মই আহিছোঁ। মাইনা ইগি ইগি আ আই গুচি বুচি মাস্তৰনিও মই যাবলৈ ওলাইছিলোঁ, তোমাক দেখিহে ৰৈ দিলোঁ। মা মাৰে কিবা আনিছে চাই লচোন। অঁ ৰবা মাস্তৰনি, মই মোনাটো লৈ আহোঁ। কি আনিছা? কাপোৰ আনিছোঁ, মেখেলা চাদৰ, পিন্ধিব পাৰিবি। চা চা চাওঁ কি কাপোৰ, কি ধুনীয়া অ কাপোৰযোৰ, ভাল লাগিছে ন? কিয় ভাল নালাগিব, কেনেকুৱা ধুনীয়া ৰং, মোক চাগে পিন্ধিলে ভাল লাগিব নহয়। ক'ত পেলাম ইমান কাপোৰ? কেতিয়াবাৰ পৰাই সাঁচি থৈছিলোঁ তই পিন্ধিবি বুলি, এতিয়া পিন্ধিছই যেতিয়া লৈ আহিলোঁ, ভাল লাগিছে শুনি। কি ভাল লাগিছে? তই যে এই কাপোৰবোৰো ভাল লগা বুলি কৈছ, চব মাকেই বিচাৰে। পুতেকবোৰ বাপেকৰ দৰে হওক আৰু জীয়েকবোৰ মাকৰ দৰে। মই তোমাৰ নিচিনা নহওঁ দেই, ইমান ভয় কৰি চলা তুমি, আৰু মই দেখোন ভয় কৰিব নাজানোৱে। ভয় কেৱল ময়েই নকৰোঁ, দেউতাৰেও কৰে। মাষ্টৰনী অ মাষ্টৰনী ব'লা ব'লা। আৰু যোৱাই নে, কাপোৰ কেইযোৰ পিন্ধি দেখাব লাগিছিল নহয় তোমাক। পাছতে চাম দে, দেউতাৰ গাটো কি হৈছে দেউতাৰ? নাই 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 নাই, একো হোৱা নাই মৰমী, ব'লা যাওঁ ব'লা যাওঁ দে। থাক আপোনাৰ মা নবা, দেউতাৰ কিবা হোৱা যেন কোৱা বুলি পালোঁ, কি হৈছেনো? ক'তনো ক'লে, একো নক'লেই দেখোন, কিবা এটা ক'লেহে বুজিলোঁহেঁতেন। কিবা হৈছে দেউতাই, আকৌ বৰ তলত তলকে ঘূৰি ফুৰে নহয়, গাঁৱৰ কামত সমাজৰ কামত, পিছত গৈ সেই গাঁৱৰ সেই সমাজখনেই চব গণ্ডগোল লগায়। দেউতাই আকৌ মোৰ ওপৰত খংহে খাই থাকে, দুদিন নেদেখিলেও থাকিব নোৱাৰে। আগতে কি হৈছিল জানো, দেউতাৰ যদি সাধাৰণ কাহ চৰ্দিও হয়, মই শুশ্ৰূষা নকৰালৈকে দেউতাৰ বেমাৰ ভালেই নহৈছিল, একেবাৰে সৰু কেঁচুৱাৰ নিচিনা হৈ যায় জানো মোৰ কাষত। সেই দেউতাই আজি আপুনি মা দেউতাক খুব ভাল পায় নহয়? কোনে নিজৰ মাক দেউতাকক ভাল নাপাব কচোন, আওঁতো মা দেউতাৰ বাদে আপুনি আন যাক ভাল পায় তেওঁৰ কাৰণেও এনেকৈ কান্দেনে? ইয়াতকৈ যেনিবা বেছিয়ে কান্দিলোঁ, কিবা লাভ হ'ব জানো? ঠিক আছে লৈ যাব। কিন্তু এটা কথা, নতুন ব্যৱসায় আৰম্ভ কৰাৰ লগে লগে ইয়াৰ পৰা ওলাব লাগে। কাণ পোৱাৰ পিছত যদি তোমাৰ ভয় লাগে তেতিয়া কি হ'ব?
কোনে বসাব তোমাক? রাখে হরি